হাই বিবাস, আজি গামোচা চামোচা লৈ পুৰা ওলাই আহিছোঁ। মই আহিছোঁ, কাজু আহিছে। আজি আমি যাম ঢেকীয়াখোৱা নামঘৰ। মই যাম, কাজু যাব আৰু ভালেমানকেইজন যাব। আমি গোটেইখিনি তিতাবৰ তিনিআলিতে লগ হ'মগৈ। তিতাবৰ তিনিআলি চব ব'লক আমি এতিয়া যাওঁ। এয়া মাধৱদেৱ চেমিনাৰী এলেঙি। তো ইয়াৰ পালোহি বেচিক, বেচিকৰ এয়া বেচিক তিনিআলিৰ কাষতে আছে DLED, DLED চেণ্টাৰ। DLED চেণ্টাৰ এফালে আছে। এইখিনিতে আকৌ অলপ আগত গৈ, আগৰ তিনিআলিলৈ গৈ আছে, এফালে কোৰ্টলৈ সোমাই যাব পাৰি। কিতাপৰ কোৰ্টত, কিতাপৰ মহকুমাধিকাৰী কাৰ্যালয় ইয়াত যাব পাৰি। তো এইখন পালোহি ৰেল গেট। এইখিনিতে আমাৰ MRSৰ জেনেৰেল ছেক্ৰেটৰী, আমাৰ সৌৰভ ৰৈ আছে আমাৰ কাৰণে, আমাৰ লগত যাব। তো এইখিনিতে আছে সৌৰভ। এইটো ATM, ATM টোৰ ওচৰতে ৰৈ আছে। আজা ভাই, আজা আজা। তো এয়া পাই গ'লোহি তিতাবৰ। তিতাবৰ এইফালে এইটো কলেজ তিনিআলি। কলেজ তিনিআলি এখন MRS আমাৰ স্থান পাই গ'লোহি। তো তিতাবৰ পাই গ'লোহি আহি পিনি। তিতাবৰ পৰা এতিয়া বৰ্তমান আমাৰ মেজিক এৰিয়া যাত্ৰা আৰম্ভ হৈছে ঢেকীয়াখোৱা অভিমুখে। তো আমাৰ লগত আছে উজ্জ্বল। উজ্জ্বল আজি টোকেন ক'ত ক'ত হ'ব? ঢেকীয়াখোৱা আৰু মইনাপুৰীয়া। প্ৰথম প্ৰথম ঢেকীয়াখোৱা সোমাম, তাৰপিছত মইনাপুৰীয়া যাম। লগত আছে আমাৰ এইফালে এজন শেখ আছে, এইফালে আগফালে কেইজনমান আছে, দেখুৱাই দিছোঁ। তো আগফালে আছে এইকেইজন, আমাৰ এফালে ভাস্কৰ আছে, এফালে আমাৰ ৰঘুদা আছে, এনেকৈ সিহঁতিখিনি আছে আগফালে। তো বলক আমি গৈ থাকোঁ এতিয়া।
তো আমাৰ প্ৰগ্ৰেমত এটা অলপ চেঞ্জ হৈছে আমি এটা প্ৰথম প্ৰথম ঢেকিয়াখলনি আমি প্ৰথম প্ৰথম মইনাপুৰিয়াত হোমাম মইনাপুৰিয়াত হোমাই পিনি ঢেকিয়াখলে যাম তো এটা বলক প্ৰথম প্ৰথম আমি মইনাপুৰিয়াত হোমাং তো ফাইনালি পাই গলো হে আই মইনাপুৰিয়া নামঘৰ আই এটা ড্ৰেসিং ৰুমত সবে হোমাই পিনি ইয়াত মানুহত হোমাই পিনি ড্ৰেসিং ৰুম এটো ড্ৰেসিং ৰুম হয় ইয়াত হোমাই পিনি ধুনীয়াকৈ চুইয়া দিয়া পিন্ধিলো মই চুইয়া নাছিলে চুইয়া এখন ইয়াত আমাৰ লৈ ল'লো তো এতিয়া ভিতৰলৈ সোমাই যাম গোটেইখিনি এজন আমাৰ ইপুৰাজ কছাৰী নমস্কাৰ ৰঘুমণি দত্ত এইজন এইফালে এইজন ওলাই আছে এজন কোন ভাস্কৰ এইফালে এইখিনি তো দোকান চোকান করা হয়ে গেছে এটা আমি পোনপ্রথমে সকলে বন্দি প্রচলন করে লো তো ইয়াত আমি চাকি জ্বলালো সকলোৱে এতিয়া চাকি জ্বলোৱাৰ পিছত আমি এতিয়া ভিতৰত নাম প্ৰসংগ চলি আছে তাত নাম প্ৰসংগ যাম তাৰ আগতে এইটো কথা কওঁ যে মইনাপুৰীয়া নামঘৰটোৰ বিষয়ে মই বিশেষভাৱে নাজানো মইনাপুৰীয়া নামঘৰ কিহৰ কাৰণে বিখ্যাত কি কথা তো কোনোবাই যদি জানে মোক কমেণ্টত জনাব তো এতিয়া আমি আগত বলক আমি এতিয়া নাম প্ৰসংগ অলপ চাই লওঁ তো নাম প্ৰসংগ চলি থাকিব এতিয়া তো নাম প্ৰসংগ চলি থকাৰ মাজতে আমি যিহেতু ৰাতিপুৱা একো খোৱা নাই সেইকাৰণে আমি এতিয়া কিবা এটা খাই লওঁগৈ মোচৰ খাইছ ন কি বিচাৰিব কি বিচাৰিব আজি চাকি জনাওঁতে ৰঘুদা খাইছে উজ্জ্বলা উজ্জ্বলা দেখিছে অকলে অকলে খাইছে তো মইনাপুৰীয়া চালো এবাৰ যাম ঢেকিয়াখোৱা নামঘৰ চাম গৈ আপোনালোকক দেখুৱাম তো মইনাপুৰীয়াৰ পৰা ঢেকিয়াখোৱা নামঘৰলৈ যিহেতু বেছি দূৰ নহয় তো ফটককৈ পালোহি তো এতিয়া আহি আমি পালোহি ঢেকিয়াখোৱা নামঘৰ আমি প্ৰৱেশ দ্বাৰৰ দিশে আমি গৈ আছোঁ এইবোৰ যি টি দোকান বহিছে তো আমি গৈ আছোঁ তো চাওক ঢেকিয়াখোৱা নামঘৰলৈ আহিলে দেখিবলৈ পাব যে ইয়াৰ মূল তোৰণখনৰ পৰা সোমাই আহি ইয়াৰ ওপৰত আপোনালোকে দেখিবলৈ পাইছে এই ওপৰত এনেদৰে শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ জীৱন গাথাটোক ইয়াত বনাই থোৱা হৈছে ৱালত অংকন কৰি থোৱা হৈছে তো আপোনালোকে দেখিবলৈ পাইছে ইয়াত এনেদৰে আঁকি থোৱা হৈছে আপোনালোকে যাওঁ সোমাই যাওঁতেই আপোনালোকে ইয়াক চাব পাৰিব মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰি থৈ যোৱা এই ঐতিহাসিক ঢেকিয়াখোৱা নামঘৰৰ এটা বিশেষ মহত্ব হ'ল যে ইয়াত এগছি অক্ষয় বন্তি আছে যিগছ বন্তি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে বজলন কৰি থৈ গৈছিল আৰু সেই তেতিয়াৰ পৰাই মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে বজলন কৰি থৈ যোৱাৰ পৰাই এতিয়ালৈকে নিৰ্বাচনীয়ভাৱে ই বৈ আছে ঢেকিয়াখোৱা নামঘৰৰ এই বন্তি গছে ইণ্ডিয়ান বুক অফ ৰেকৰ্ড আৰু এছিয়ান বুক অফ ৰেকৰ্ডত স্থান পাবলৈ সক্ষম হৈছে তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব